প্ৰথমতে মই PC ডেট এণ্ড টাইম ছেটিংছটো ভুল হৈ আছে, ৰং হৈ আছে। সেইটো মই কেনেকৈ সঠিক আনিব পাৰে মই তাই দেখুৱাইছোঁ। এইটো আপোনালোকৰ ছেটিংছটো আপুনি নিজে গম পাব। এইটো চাই লওক, আপোনালোকৰ এইটো ভুল হৈ আছে। এইটো কেনেকৈ কৰিব পাৰে? প্ৰথমতে তুমি নেট কানেকশ্যনটো তুমি কৰি ল'ব লাগিব। প্ৰথমতে অনলাইনত নেটটো কৰিলে বিশেষকৈ সিমান দিগদাৰ নহয়, তেতিয়াহে বাকী ক্ৰম সেইবিলাক কৰিব পাৰে। এতিয়া ডেটটো আজি তাৰিখত হোৱা নাই। আজি হৈছে 26 তাৰিখ 12 মাহ 2022 চন। সেইটো হৈ আছে PCটো। তাৰ কাৰণে মই PCটো ক্ৰমটো খুলিছোঁ। ক্ৰমটো নুখুলিব। ক্ৰম মানে যিকোনো ব্ৰাউজাৰ নুখুলিব যদি তোমাৰ তাৰিখটো আৰু ডেটটো ভুল হৈ থাকে। সেইটো কোনোপধ্যে সম্ভৱেই নহয়। সেইটো মই কেনেকৈ ৰিয়েল টাইম কৰি দিব পাৰে সেইটো তোমালোকক দেখুৱাব খুজিছোঁ। মই এইটো খুলি আছোঁ। এইটো ক্ৰমটো আচলতে আজি তাৰিখটো মিলা নাই যে, সেইকাৰণে নুখুলেই তাৰমানে। এইটো যিকোনো খুলিলে তোমালোকৰ এইটো নুখুলিব। এতিয়া মই ছাপ'জ হোৱাটছআপটোৱে খুলি চাইছোঁ মই, কিন্তু নুখুলিব। এনেকুৱা দেখুৱাব তোমালোকক। ইয়ৰ ক্লক ইজ বিহাইণ্ড। এইটো মই কৰি ল'ব কৈছে। এইটো আপডেট কৰিব বিচাৰিছে। ইয়াতো কৰিব পাৰে, কিন্তু ইয়াত পৰাকৈ মই তোমালোকৰ ডাইৰেক্ট এইটো এনেকৈ খোলা নাই এইবিলাক। তাৰপৰা মই এই চুকত তাৰিখ আৰু ডেটটোত মই চিলেক্ট কৰিম। ৰাইট ক্লিক কৰাৰ পিছত চেঞ্জ ডেট এণ্ড টাইমত গৈছোঁ। তাৰমানে সেই আগতে কৰাৰ নিচিনাই আৰু তাত হোৱাৰ পিছত তুমি হাতেদি কৰিব পাৰা। এইটো চেঞ্জ কলকাতা মুম্বাই থাকিব। তাতে তুমি কোনটো হয় সেইটো দিলা। আমি এতিয়া ইণ্ডিয়াৰ টাইমটো হয় এইটো UTC +05.30 চেন্নাই কলকাতা মুম্বাই এইটো থাকিব দিব। এইটো কৰাৰ পিছত অ'কে। তাৰপৰা ইণ্টাৰনেট টাইমৰ লগত মিলাব পাৰিবা তুমি। চেঞ্জ ছেটিঙত যাবা। চেঞ্জ ছেটিঙত গৈ পিনে তুমি টাইম উইণ্ড'জ কমত timenids.com টাইম NWNids.com যিকোনো এটাত কৰিব পাৰে। এতিয়া মই এইটো উইণ্ড'জ মই চলাইছোঁ ন, জাষ্ট মই উইণ্ড'জত দিবিটো টাইম উইণ্ড'জ কম মই আপডেট কৰাৰ পিছত ইয়াত দেখিবা তুমি এইটো 22 আহি গ'ল। টাইম মতে আজি হৈছে এতিয়া বাজিছে 10:13 26 তাৰিখ 12 মাহ 2022। এইটো আপোনালোকে চাই ল'বা। এইটো কৰিলে তোমালোকৰ শুদ্ধ হয়। এনে কৰি ল'ব পাৰিবা। এইটো আপডেট কৰাৰ পিছত এইটো আপডেট মই মাৰি দিলোঁ। এইটো হৈ গ'ল। মই অ'কে বটন টিপিম। এইটো অ'কে মাৰি দিলোঁ। এইটো কাম ফিনিছ। এইটো তোমাৰ ছেট হৈ গৈছে। ছেট হোৱাৰ পিছত মই এতিয়া আকৌ খুলি চাম এইটো খোলে নে নুখোলে। যিকোনো তুমি এইটো পেজ চাব পাৰিবা। এতিয়া ছাপ'জ এইটো হৈ আছে। এইটো মই খুলি দেখুৱাইছোঁ তোমালোকৰ। মই কোনটো খুলি দেখুৱাম এতিয়া। ইউটিউব চাব পাৰিবা। মই হোৱাটছআপটো আগতে মাৰা আছিলে। হোৱাটছআপটো মই খুলি দেখাইছোঁ। এইটো আহিছে আপোনালোকৰ লোডিং হৈ আছে। এইটো আহিব হোৱাটছআপ এটা আহিব। এতিয়া অকণমান ৱেইট কৰিব লাগিব, যিহেতু নেটৰ দ্বাৰা চলে ন। আহিলে আপোনালোকৰ এইটো দেখুৱাই দিছোঁ। এয়া অৰিজিনেল আহি গৈছে। এইবিলাক তুমি চলাব পাৰিবা। এতিয়া জাষ্ট এইটো ক্লিক কৰাৰ পিছত আপ ডাউন কি কৰিব বিচাৰিছে এইবিলাক আহি গৈছে। এইবিলাক মই কাটি দিছোঁ। এইটো তাৰপৰা আৰু বেলেগ চাওঁ বুলি যিকোনো কৰিব পাৰিবা নেটৰ বস্তু। তাৰমানে চাৰ্চ কি চাব বিচাৰিছা তুমি।
কৰিব পাৰিবা। মই এইটোৱে তোমালোকক দেখুৱাম বুলি কৈছিলোঁ ডেট এণ্ড টাইমত। এতিয়া মই এইটো ক্লজ কৰি দিছোঁ। ইয়াতে তুমি চাব বিচাৰিছা তুমি চাৰ্চ মাৰি দিবা। এইটো মই তোমালোকক এই আছাম কেয়াৰটো মই খুলি দেখুৱাইছোঁ। চাৰ্চ মাৰি দিবা আছাম কেয়াৰ। আছাম কেয়াৰ মাৰি দিলোঁ, চাৰ্চ কৰিলোঁ তাত, তাৰপিছত আহি গৈছে এইবিলাক। যিকোনো তুমি চাব পাৰিবা আছাম কেয়াৰ, যিকোনো হেৰি খুলিব তেতিয়াহ'লে চাব পাৰিবা। এইটোৱে ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল তোমালোকক। আগলৈও এনেকুৱা ভিডিঅ' বনাই থাকিম। যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেলেগকো চাবৰ কাৰণে শ্বেয়াৰ কৰি দিব। সকলোকে ধন্যবাদ। ভিডিঅ'টো সামৰিলোঁ ইমানতে কৈ ধন্যবাদ। আগলৈও যাতে ভিডিঅ'বিলাক চায়।